সাধাৰণতে হাজবেণ্ড আৰু ৱাইফৰ মাজৰ কাজিয়া বা দ্বন্দ্ব যেতিয়া তুংগলৈ যায় বা যেতিয়া ইজনে সিজনক আৰু সহ্য কৰিব নোৱাৰা অৱস্থাত হয় তেতিয়া আমি লক্ষ্য কৰিছোঁ যে হাজবেণ্ড ৱাইফে তেওঁলোকৰ মাজৰ যে মেৰিটেল ৰিলেশ্যনশ্বিপত তাত বৈবাহিক সম্পৰ্ক সেইটো বিচ্ছেদৰ কাৰণে তেওঁলোক আদালতৰ কাষ চাপে তাকে আমি ডিভোৰ্স বুলি পেলাই কওঁ ডিভোৰ্স বেছ কিছু কাৰণত হ'ব পাৰে কি কাৰণত হ'ব নহ'ব সেইবিলাক আন এটা ভিডিঅ'ত আমি কোৱাৰ চেষ্টা কৰিম কি কণ্ডিশ্যনছত ডিভোৰ্স হ'ব পাৰে আমাৰ ভাৰতীয় আইনত কি কোৱা হৈছে সেই বিষয়েও আলোচনা কৰিম ভৱিষ্যতে কিন্তু আজি আমি আমাৰ এই ভিডিঅ'টোত আলোচনা কৰিব বিচাৰিছোঁ যে যেতিয়া হাজবেণ্ড ৱাইফৰ এই দ্বন্দ্ব কোৰ্টৰ মজিয়ালৈ যায় বা বিচ্ছেদৰ কাৰণে ইজনে সিজনৰ বিৰুদ্ধে গোচৰ তৰে বিবাহ বিচ্ছেদৰ কাৰণে তেতিয়া সাধাৰণতে দেখা যায় যে ৱাইফে তেওঁৰ ভৰণ পোষণ বা মেইনটেনেন্সৰ কাৰণে এটা গোচৰ কৰে বা এপ্লিকেশ্যন কোৰ্টৰ আগত কৰে বিভিন্ন প্ৰভিজন আছে Section 24 Hindu Marriage Act 125 Criminal Procedure Code Domestic Violence Actor আন্ডাৰতো ৱাইফে আজিকালি মেইনটেনেন্স বিচাৰি বা ভৰণ পোষণ বিচাৰি গোচৰ তৰা আমি দেখা পাওঁ এতিয়া কথা হৈছে যে সদায় বা সকলো ক্ষেত্ৰতে কি হাজবেণ্ডে তেওঁৰ বিবাহিত স্ত্ৰীক ভৰণ পোষণ দিবৰ বাবে দায়বদ্ধ নে নহয় এই ক্ষেত্ৰত আমি আজি আমাৰ এই ভিডিঅ'টোত মুঠ 4টা বিষয় বা কণ্ডিশ্যনছ ডিছকাশ্যন কৰিম আলোচনা কৰিম যাৰ দ্বাৰা আমি চেষ্টা কৰিম পুৰুষসকলক বিশেষ জনাবলৈ বা মহিলাসকলকো সেই বিষয়ে অৱগত কৰিবলৈ যে এই 4টা কণ্ডিশ্যন যদি থাকে তেন্তে ৱাইফসকল কোৰ্টৰ পৰা ভৰণ পোষণ নাপায় বা বঞ্চিত হয় আহক আজিৰ এই আলোচনাৰ বিষয়লৈ যাওঁ তাৰ আগতে এটা কথা কৈ থওঁ যে আজিৰ এই ভিডিঅ'টো খুবেই ইণ্টাৰেষ্টিং ভিডিঅ' এইটো কাৰণে হ'বলৈ যে একেবাৰে ভিডিঅ'ৰ শেষত মই এটা কথা সদায় মোক মোৰ প্ৰফেশ্যনেল কেৰিয়াৰত মানুহে সুধি অহা পাইছোঁ যে এগৰাকী ৱাইফ যদি তেওঁ শিক্ষিত হয় বা শিক্ষাগত অৰ্হতা যদি তেওঁৰ থাকে আৰু তেওঁ সেই শিক্ষাগত অৰ্হতা থকা স্বত্তেও তেওঁ কোনো কাম কাজ নকৰাকৈ ঘৰত বহি থাকে তেন্তে তেওঁ মেইনটেনেন্স পাবনে নাই বা সেই ক্ষেত্ৰত যদি স্বামীয়ে কয় যে তেওঁতো শিক্ষিত কিন্তু তেওঁ ইচ্ছাকৃতভাৱে কাম কাজ নকৰাকৈ ঘৰত বহি আছে গতিকে তেওঁ ভৰণ পোষণ পাবৰ যোগ্য নহয় এই ক্ষেত্ৰত যদি কোৰ্টত হাজবেণ্ডে জনায় তেন্তে ৱাইফ বা স্ত্ৰীয়ে কি ভৰণ পোষণ নাপায় নেকি সেই বিষয়ে মই মোৰ ভিডিঅ'টোৰ একেবাৰে শেষত আলোচনা কৰিম আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকৰ উপকাৰত আহিব আৰু যদি উপকাৰত আহে তেন্তে লাইক শ্বেয়াৰ কৰি আমাক উৎসাহিত কৰিব মই বিকেকৰ আৰু আপোনালোকে চাই আছে ল গুৰু আছাম একমাত্ৰ প্ৰবন অসমীয়া লিগেল চেনেল আপোনালোকৰ বাবে আপোনালোকক আইনৰ কিছু টিপছ দিবৰ বাবে আহক আজিৰ বিষয়বস্তুলৈ আগবাঢ়ি আমাৰ প্ৰথম কণ্ডিশ্যনছ বা যিটো কাৰণে ৱাইফে মেইনটেনেন্সৰ পৰা বঞ্চিত হয় বা এগৰাকী স্ত্ৰীয়ে ভৰণ পোষণ নাপায় সেই কাৰণটোলৈ যাওঁ ৱাইফ যদি কিবা চাকৰি বা এনে কোনো কাম কাজ কৰে যাৰ দ্বাৰা তেখেতে যথেষ্ট পৰিমাণে উপাৰ্জন কৰে বা যে সেই উপাৰ্জনৰ দ্বাৰা তেওঁৰ নিজকে ভৰণ পোষণ দিবলৈ সম্পূৰ্ণ সক্ষম সেই ক্ষেত্ৰত কোৰ্টে তেখেতক কেতিয়াও স্বামীৰ পৰা কোনো ভৰণ পোষণ আদায়ৰ অৰ্ডাৰ নিদিয়ে এই ক্ষেত্ৰত এটা কথা সদায় মনত ৰাখিব যে বাৰ্ডেন অফ প্ৰুফ অৰ্থাৎ ৱাইফ যে ক'ৰবাত চাকৰি কৰে বা তেওঁ যে সম্পূৰ্ণ চাকৰিৰ উপাৰ্জিত ধনেৰে সম্পূৰ্ণভাৱে নিজকে ভৰণ পোষণ দিব পাৰে সেই কথাটো কিন্তু প্ৰমাণ কৰিব লাগিব হাজবেণ্ডে কোৰ্টত সাক্ষী পাতি দি বা তেওঁ কোনো ডকুমেণ্ট ইত্যাদি বা যিকোনো প্ৰকাৰে কোৰ্টত প্ৰমাণ কৰি দিব লাগিব যে নহয় মোৰ ৱাইফ চাকৰি কৰে আৰু তাৰ দ্বাৰা তেওঁ সম্পূৰ্ণভাৱে উপাৰ্জনশীল আৰু সেইকাৰণে তেওঁ কোনো ভৰণ পোষণৰ বাবে যোগ্য নহয় আৰু মই তেখেতক ভৰণ পোষণ দিয়াৰ কোনো প্ৰয়োজনীয়তা নাই বুলি পেলাই হাজবেণ্ডে প্ৰমাণ কৰি দিব লাগিব দ্বিতীয় কাৰণটো হৈছে যিটো কাৰণে কোৰ্টে বা আদালতে এগৰাকী ৱাইফক মেইনটেনেন্সৰ পৰা বঞ্চিত কৰিব পাৰে সেইটো হৈছে যে তেওঁ যদি ৱাইফ যদি নিজ ইচ্ছায় স্বামীৰ পৰা আঁতৰি যায় গৈ পেলাই বেলেগত থাকে অথবা বিনা কাৰণত স্বামীৰ পৰা আঁতৰি থাকে সেই ক্ষেত্ৰত কিন্তু ৱাইফে কেতিয়াও হাজবেণ্ডৰ পৰা কোনো মেইনটেনেন্স বা ভৰণ পোষণ নাপায় অৱশ্যে এই ক্ষেত্ৰত যদি হাজবেণ্ডৰ কোনো অত্যাচাৰৰ বা উৎপীড়নৰ দ্বাৰা তেখেতে সহ্য কৰিব নোৱাৰি আঁতৰি যাবলগীয়া হয় বাধ্য হৈ পেলাই যদি স্বামীৰ ঘৰৰ পৰা আঁতৰি যাবলগীয়া হয় বা স্বামীৰ পৰা আঁতৰি যাবলগীয়া হয় সেই ক্ষেত্ৰত কিন্তু হাজবেণ্ডে ৱাইফক মেইনটেনেন্স দিব লাগিব কিন্তু এই ক্ষেত্ৰতো সম্পূৰ্ণ হাজবেণ্ডৰে দায়িত্ব যে স্ত্ৰী নিজ ইচ্ছায় যে ঘৰৰ পৰা আঁতৰি গৈছে তেওঁ কোনো অত্যাচাৰ কৰা নাই একো কৰা নাই কোনো দিন হাই কাজিয়া দণ্ড বিদ্বেষ হোৱা নাই ৱাইফ নিজেই নিজাববীয়াকৈ তেওঁৰ ঘৰৰ পৰা আঁতৰি গৈ পেলাই বেলেগত আছে সেই কথাটো যদি হাজবেণ্ডে কোৰ্টত প্ৰমাণ কৰিব পাৰে তেতিয়া কিন্তু তেওঁ মেইনটেনেন্স দিয়াৰ পৰা ৰেহাই পাব এই ক্ষেত্ৰত স্ত্ৰীয়ে কেতিয়াও কোৰ্টৰ পৰা মেইনটেনেন্সৰ অৰ্ডাৰ নাপায় এইবাৰ আমি তৃতীয় কাৰণটো আলোচনা কৰোঁ যাৰ দ্বাৰা এগৰাকী ৱাইফ বা স্ত্ৰী
মেইনটেনেন্সৰ পৰা বঞ্চিত হ'ব সেইটো হৈছে তেওঁ যদি হাজবেণ্ডৰ পৰা আঁতৰি গৈ কোনোবা বেলেগ পুৰুষৰ লগত লিভ ইন ৰিলেশ্যনশ্বিপত থাকে অথবা কোনো ব্যক্তিৰ লগত ফিজিকেল ৰিলেশ্যনশ্বিপ এষ্টাব্লিছ কৰে যিটো স্বামীয়ে প্ৰমাণ কৰিব পাৰিব যে তেওঁ লিভ ইন ৰিলেশ্যনশ্বিপত আছে বা ফিজিকেল ৰিলেশ্যনশ্বিপত কোনোবা পুৰুষৰ লগত আছে মোৰ মতৰ বিৰুদ্ধে সেই ক্ষেত্ৰত কোৰ্টে তেখেতক মেইনটেনেন্স দিবলৈ বাধ্য নহয় চতুৰ্থ আৰু ফাইনেল যিটো কাৰণে কোৰ্টে এগৰাকী স্ত্ৰীক মেইনটেনেন্সৰ পৰা বঞ্চিত কৰিব পাৰে সেইটো হৈছে যে স্ত্ৰীয়ে যদি নিজৰ ধৰ্ম এৰি আন ধৰ্ম গ্ৰহণ কৰে আৰু স্বামীয়ে যদি সেইটো প্ৰমাণ কৰিব পাৰে সেই ক্ষেত্ৰতো কিন্তু কোৰ্টে স্ত্ৰীক মেইনটেনেন্সৰ পৰা বঞ্চিত কৰিব পাৰে আসলতে আমাৰ ভাৰতবৰ্ষৰ আইনে এটা কথা সদায় স্পষ্ট কৰি আহিছে যে হাজবেণ্ড ইজ অলৱেজ ৰেছপন্সিবল টু মেইনটেইন হাৰ ৱাইফ অৰ্থাৎ স্বামী সদায় তেওঁৰ বিবাহিত স্ত্ৰীক দায়িত্ব ল'বলৈ বাধ্য কিন্তু এই চাৰিটা কণ্ডিশ্যনছ যে আজি আলোচনা কৰিলোঁ এইকেইটা যদি থাকে সেই ক্ষেত্ৰত কোৰ্টে স্ত্ৰীক মেইনটেনেন্স বা ভৰণ পোষণ দিয়াৰ পৰা বঞ্চিত কৰিব পাৰে এতিয়া হওক আমি শেষ যিটো বিষয়ে আলোচনা কৰিব বিচাৰিছিলোঁ যে এগৰাকী শিক্ষাগত অৰ্হতা থকা বা শিক্ষিত এডুকেটেড ৱাইফ বা লেডিয়ে মেইনটেনেন্স পাব পাৰে নে নাই যদি তেওঁ কোনো তেওঁৰ শিক্ষাগত অৰ্হতাক ব্যৱহাৰ নকৰি কাম কাজ নকৰাকে ঘৰত বহি থাকে আৰু স্বামীৰ পৰা মেইনটেনেন্স বিচাৰে বা ভৰণ পোষণ বিচাৰে তেওঁ মেইনটেনেন্স পাবলৈ যোগ্য হয় নে নহয় এই ক্ষেত্ৰত 2017 চনত শালিজা ভাৰ্চেছ কোবান্না মহামান্য উচ্চতম ন্যায়ালয়ত এটা গোচৰ হৈছিলে সুপ্ৰিম কোৰ্টে এইটো সম্পূৰ্ণভাৱে ক্লিয়াৰ কৰি দিছে যে যদিও এগৰাকী ৱাইফ শিক্ষাগত অৰ্হতা থকা সত্ত্বেও কোনো কাম কাজ নকৰাকে ঘৰত বহি থাকে আৰু তেওঁ মেইনটেনেন্স হাজবেণ্ডৰ পৰা বিচাৰে হাজবেণ্ডে কিন্তু তেখেতক মেইনটেইন কৰিবলৈ বাধ্য অৰ্থাৎ ভৰণ পোষণ দিবলৈ বাধ্য তেওঁৰ শিক্ষাগত অৰ্হতা আছে কিন্তু তেওঁ ঘৰত বহি আছে কাম নকৰাকে আৰু মোৰ পৰা মেইনটেনেন্স বিচাৰিছে বুলি পেলাই যদি স্বামীয়ে কোনো আপত্তি দৰ্শায় সেইটো কেতিয়াও কোৰ্টে মানি নলয় আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ কামত আহিব আপোনালোকৰ উপকাৰ হ'ব যদি উপকাৰ হয় শ্বেয়াৰ কৰিব একচুৱেলি আমাৰ ল গুৰু আছাম এই চেনেলটো মই আকৌ এবাৰ কৈছোঁ যে সম্পূৰ্ণ প্ৰ বনো লিগেল চেনেল আপোনালোকক অলপ হ'লেও আইনৰ টিপছ দিয়াৰ বাবে আমি যত্ন কৰোঁ আপোনালোকৰ যিকোনো সমস্যা হ'লে আমাৰ লগত যোগাযোগ কৰিব পাৰে আমি সেই সমস্যাসমূহ আইনৰ দৃষ্টিৰে কেনেধৰণে সমাধান কৰিব পাৰোঁ আপোনালোকক চেষ্টা কৰিম কাৰণ এই দেশ আপোনাৰ এই আইন আপোনাৰ আৰু আইন জনাৰ দায়িত্ব কিন্তু আপোনাৰ